গাইজ, গুড মৰ্ণিং। ভালনে আপোনালোক সকলোৰে? আশা কৰোঁ ভালে আছে। 4টা বজাতে শুই উঠি মৰ্ণিং ৱাক কৰি ঘৰৰ সকলো কাম যিহেতু ময়ে কৰোঁ, সৰা মোচা কৰি মেলি সকলো আজৰি হৈ গা পা ধুই ব্ৰেকফাষ্টটো বনালোঁ। এইমাত্ৰ ব্ৰেকফাষ্ট কৰি আজৰি হৈ আহিছোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগত অকণ কথা পাতোঁ। আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো চাই যদি ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আপোনালোক যদি নতুনকৈ আহিছে মোৰ চেনেলটোলৈ, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আজি মই বনাম ভোট জলকীয়া আচাৰ। ঘৰৰ বাৰীতে অলপমান ভোট জলকীয়া লাগিছিলে, মই অৱশ্যে ছিঙিয়ে পেলালোঁ, তাৰপিছতহে ভিডিঅ' কৰিবলৈ মনত পৰিছে। এয়া চাওক, এয়া আমাৰ ঘৰৰ ভোট জলকীয়া মই ছিঙি থ'লোঁ। এইখিনি এতিয়া আচাৰ বনাম। মই অলপ দেৰি ৰ'দত দি ঠাৰিখিনি গুচাই ল'লোঁ জলকীয়া। তাৰপিছতে জলকীয়াখিনি অলপ নিমখ দি এৰাল দি এনেকৈ থৈ দিম। নিমখ দি থৈ দিয়া জলকীয়াখিনি মই 5 দিনা মিক্সিত পিচি লৈছোঁ আৰু নহৰু সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি এতিয়া ভালদৰে মিলাই ৰ'দত মেলি দিম। এতিয়া নহৰু আৰু জলকীয়াখিনি মই ৰ'দত মেলি দিম। আজি ৰ'দটো বহুত চোকা দিছে, আচাৰ বনাবলৈ বৰ ভাল হ'ব। এইখিনি মই খৰিচা শুকাবলৈ ৰ'দত দিছোঁ, শুকান খৰিচা কৰি। এয়া চাওক আজি কিমান ৰ'দ দিছে, আকাশ একেবাৰে ফৰকাল। এইটো আচাৰত মই তেল খুব কম ব্যৱহাৰ কৰোঁ। এয়া চাওক অকণমান তেল মই গৰম কৰিছোঁ। এইখিনি ভালদৰে গৰম কৰি ঠাণ্ডা কৰি ল'ম। এয়া এইখিনি তেলেই মই ইউজ কৰিম, ইয়াত বেছিকৈ তেল নিদিওঁ। এতিয়া মই সেই শুকাই লোৱা জলকীয়া আৰু নহৰুখিনিৰ ওপৰত তেলখিনি ভালদৰে মিক্স কৰি দিম। ইয়াত মই বেছি মছলা একো নিদিওঁ, কাৰণ ভোট জলকীয়া নিজা গোন্ধটো বেছি ভাল লাগে আৰু নহৰুটো দিলে অকণমান আৰু এটা বেলেগ গোন্ধ আহে, বহুত ভাল লাগে। ইয়াৰ চাওক আৰু মই এতিয়া ইয়াতে 2 চামুচ ভিনেগাৰ এড কৰিছোঁ। আপোনালোকে যদি জ্বলাটো মানে বেছি খাবলৈ বেয়া পায় তেতিয়াহ'লে ইয়াত নেমু টেঙা এটাও চেপি দিব পাৰে। এয়া মোৰ আচাৰ ৰেডি হৈ গ'ল। আমাৰ ঘৰত যিহেতু সকলোৱে জ্বলা খায়, সেইকাৰণে মই নেমু টেঙা ইয়াত ব্যৱহাৰ নাই কৰা। আমি এটা শুকান কাঁচৰ বটলত ভৰাই থ'ম। জলকীয়াখিনি পিছোঁতে আপোনালোকে হাতত মিঠাতেল সানি ল'ব আৰু পাছত নেমু টেঙাৰে দি ধুই দিব, তেতিয়া বেছিকৈ নুপুৰে। ভোট জলকীয়া আচাৰ সকলোৰে প্ৰিয় নহয় জানো, ময়ো বৰ ভাল পাওঁ খাই। মই আজি যিটো পদ্ধতিৰে বনাইছোঁ সেইটো পদ্ধতিৰে বনাওঁতে অকণমান সাৱধান হ'ব, কাৰণ গাত লাগিলে পুৰিব। আৰু এইদৰে আশা কৰোঁ আপোনালোকেও বনাই এবাৰ খাই চাব আৰু খাই কেনেকুৱা পালে কমেণ্ট বক্সত মোক জনাবলৈ নাপাহৰিব। যদিহে আজিয়ে ভিডিঅ'টো চাই ভাল পায় লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব।